বড়োলেণ্ড ৰাজ্য গঠনৰ ষড়যন্ত্ৰ কাৰ? পৃথক বড়োলেণ্ডৰ প্ৰস্তাৱ কোনে কেতিয়া গৃহীত কৰিলে? বিডিঅ'ৰ শান্তি চুক্তিৰ মধ্যস্থতাকাৰী পৃথ্বীৰাজ নাৰায়ণ দেৱ মেচৰ বিস্ফোৰণ। উগ্ৰ সন্ত্ৰাসবাদৰ মূল কাৰণেই আছিল পৃথক বড়োলেণ্ডৰ দাবী। পৃথক বড়োলেণ্ডৰ দাবীৰে বিডিঅ'ৰ বহু যুৱক যুৱতীয়ে হাতত অস্ত্ৰ লৈ বাট লৈছিল সশস্ত্ৰ সংগ্ৰামৰ। 2020 চনত হোৱা বিটিআৰ শান্তি চুক্তিৰ পাছতেই বিটিআৰলৈ শান্তি ঘূৰি অহাৰ অনুমান কৰা হৈছিল। কিন্তু বিটিআৰ শান্তি চুক্তিৰ মধ্যস্থতাকাৰী হিচাপে থকা পৃথ্বীৰাজ নাৰায়ণ দেৱ মেচৰ মন্তব্যই পুনৰ চৰ্চাৰ বিষয় হৈ পৰিছে বিটিআৰ শান্তি চুক্তিক লৈ। 2010 চনৰ 18 ফেব্ৰুৱাৰীত পৃথক বড়োলেণ্ডৰ প্ৰস্তাৱ গৃহীত। বিটিআৰ গৰিষ্ঠ সংখ্যক নেতাৰ স্বাক্ষৰত গৃহীত বিটিআৰ বিধানসভাত বড়োলেণ্ড সুকীয়া ৰাজ্য গঠনৰ বাবে যিখন আইন গৃহীত হৈছিলে তাৰ বিষয়ে অসম চৰকাৰলৈকেও অৱগত কৰে, আৰু অসম চৰকাৰ নহয়, অসম চৰকাৰৰ লগতে দিল্লী চৰকাৰলৈকেও তেওঁ পৰৱৰ্তী কালত অৱগত কৰে। আৰু যাৰ বাবে আজিৰ দিনত তৃতীয় বড়ো শান্তি চুক্তি স্বাক্ষৰ হোৱা স্বত্তেও, বা ক'ব গ'লে বিটিআৰ শান্তি চুক্তি স্বাক্ষৰ হোৱা স্বত্তেও, প্ৰমোদ বড়োৱে ৰাজগাদীত অধিষ্ঠ হোৱা স্বত্তেও প্ৰমোদ বড়োৱে কিন্তু বিটিচিক বিটিআৰ ৰূপে নাম সলনি কৰিব লাগিছিলে, সেয়া পৰা নাই। হাগ্ৰাবাই নহয়, পৃথক বড়োলেণ্ডৰ বিষয়ে অৱগত ইউ পি পি এলৰ প্ৰধান প্ৰমোদ বড়ো। এই দাবী পৃথ্বীৰাজ নাৰায়ণ মেচৰ। লগতে পৃথক বড়োলেণ্ডৰ এই প্ৰস্তাৱ সন্দৰ্ভত নিমাত নিচ্ছুপ আছিল সাংসদ নৱহৰণীয়া। কেৱল ৰাজনৈতিক স্বাৰ্থ লাভৰ বাবেই 10 বছৰে নিমাত হৈ থাকিল নৱহৰণীয়া। নৱকুমাৰ হৰণীয়াই 10 বছৰ কোকৰাঝাৰ লোকসভা সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা আগবঢ়ালে আৰু তেওঁ বিজয়ী হৈও আহিলে দুবাৰৰ বাবে এম পি হিচাপে। কিন্তু দুবাৰৰ বাবে সাংসদ হৈ নৱহৰণীয়াই সদায় সৰ্বদায় অবৰ অবৰ বুলি টিটুফালি ৰাজনীতি কৰিলে। কিন্তু বড়োলেণ্ড ৰাজ্য যিভাৱে আগবাঢ়ি গৈছে দাবীটো, বা বড়োলেণ্ড ৰাজ্যক লৈ যি দাবী আইনভাৱে গৃহীত কৰা হৈছে বি টি চি লেজিছলেটিভ এছেম্বলিত, এই বিষয়ে কিন্তু নৱহৰণীয়াই 10 বছৰে কেতিয়াও মাত নামাতিলে। বিটিআৰ শান্তি চুক্তিৰ মধ্যস্থতাকাৰী পৃথ্বীৰাজ নাৰায়ণ দেৱ মেচৰ মতে ৰাজনৈতিক মেৰ পেছত থকা পৃথক বড়োলেণ্ডৰ প্ৰস্তাৱ বাতিল কৰাৰ ক্ষেত্ৰত নিমাত হৈ আছে কিয় প্ৰমোদ বড়ো? পৃথ্বীৰাজ নাৰায়ণ দেৱ মেচৰ মতে বিটিআৰ বিধানসভাত গৃহীত হোৱা পৃথক বড়োলেণ্ডৰ প্ৰস্তাৱ যদি কেন্দ্ৰই অনুমোদন দিয়ে তেনেহ'লে পৃথক বড়োলেণ্ড হোৱাত কোনেও বাধা দি ৰাখিব নোৱাৰিব। সুকীয়া বড়োলেণ্ড ৰাজ্য গঠনৰ বাবে এক আইনখন গৃহীত কৰিছে, তো প্ৰমোদ বড়োৱে ভিক ভাওনা কৰি তেওঁ কেৱল ৰাজগাদীত বহিবৰ কাৰণে এই তৃতীয় বড়ো শান্তি চুক্তি স্বাক্ষৰ কৰিলে, আৰু 5 বছৰ 6 বছৰ পিছত হয়তো এই বলবৎ হৈ থকা আইনখনক দোহাই লৈ কেন্দ্ৰই অনুমোদন জনালে অসম কিন্তু খণ্ডিত হৈ বা টুকুৰা টুকুৰ হৈ বড়োলেণ্ড হোৱাটো অবিশ্বম্বী। এই ক্ষেত্ৰত বড়োলেণ্ড গঠনৰ এই প্ৰস্তাৱৰ বিৰোধিতা কৰিবলৈ বিটিআৰবাসীলৈ আহ্বান পৃথ্বীৰাজ নাৰায়ণ মেচৰ। ব্যুৰো ৰিপৰ্ট, প্ৰাগ নিউজ।